তো কি খবর আপনার? যত চিন্তা আছে তাত আনন্দৰ ঠাই নাই, আৰু যত আনন্দ আছে তাত চিন্তাৰ কোনো ঠাই নাই। আগতে জীৱনত অলপ মাত্ৰ চিন্তা আছিলে, এতিয়া চিন্তাত অলপ মাত্ৰ জীৱন আছে। কোনে কয় সময় দ্ৰুতগতিত যায়, কোনে কয় সময় দ্ৰুতগতিত যায়, কেতিয়াবা কাৰোবাৰ বাবে অপেক্ষাটো কৰি চোৱা। জীৱনক লৈ গল্প লিখাটো খুবেই সহজ, জীৱনক লৈ গল্প লিখাটো খুবেই সহজ, কিন্তু গল্পৰ নিচিনা জীৱনটো বনাবলৈ খুবেই কঠিন।